মইনা নায়কৰ কাণ্ডৰ পুনৰাবৃত্তি। ফেক্টৰী মেচিনত সোমাই কৰুণ মৃত্যু কৰ্মচাৰী অশোক বৰশইকীয়া। ৰাজ্যত মইনা নায়কৰ কাণ্ডৰ পুনৰাবৃত্তি। এইবাৰ ডিমা হাছাও জিলাৰ দৈয়াংমুখৰ ফেক্টৰীত অঘটন। ফেক্টৰীৰ মেচিনত সোমাই কৰুণ মৃত্যুক আঁকোৱালি ল'লে এগৰাকী কৰ্মচাৰীয়ে। মৃত কৰ্মচাৰীগৰাকীৰ অশোক বৰশইকীয়া বুলি জানিব পৰা গৈছে। অশোক বৰশইকীয়াৰ ঘৰ তিনিচুকীয়াৰ ফিলবাৰীত। কৰ্মৰত অৱস্থাত মেচিনত হঠাৎ কৰ্মচাৰী অশোকৰ মূৰটো সোমাই যায়, যাৰ ফলত থিতাতেই তেওঁ মৃত্যু হয়। লগে লগে অশোক বৰশইকীয়াক চিকিৎসালয়লৈ নিয়া হয় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। ফিলবাৰীৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উপদেষ্টা আছিল অশোক বৰশইকীয়া। ঘটনাস্থলীত উপস্থিত হৈ দৈয়াংমুখ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত।